জীৱনৰ বাটত সাৱধানে খোজ দিব হাজাৰ বিপদ বিঘিনি আহিব কিন্তু আপুনি যদি সাহসেৰে আগবাঢ়ে প্ৰতিটো সমস্যাৰে সমাধানৰ পথ ওলাব ভাঙি পৰিলে নতুন নতুন সমস্যাৰ সন্মুখীন হ'ব লাগিব আমাৰ জীৱনৰ সমস্যাবোৰ একেই থাকে আমি যদি আমাৰ দৃষ্টিভংগী সলনি কৰোঁ প্ৰতিটো সমস্যাৰে ফলাফল সম্পূৰ্ণ বিপৰীত হ'ব নীৰৱে থকা আৰু হাঁহি থাকিব পৰা দুটা শক্তিশালী মানৱ অস্ত্ৰ হাঁহি এটা মাৰি আপুনি বহুত সমস্যা সমাধান কৰিব পাৰে আৰু নীৰৱে থাকি বহু সমস্যাক আওকাণ কৰিব পাৰে কাৰোবাৰ প্ৰতি অভিযোগ বা অভিমান কৰি নিজৰ মন বেয়া কৰি নাথাকিব প্ৰতিটো আঘাত প্ৰতিবাৰ আনে কৰা প্ৰবঞ্চনাত আপুনি মানুহবোৰৰ আচল ৰূপবোৰ চিনিব পাৰিছে আৰু এতিয়া এনে মানুহৰ পৰা দূৰত্ব বজাই জীৱন বাটত আগুৱাই যাবলৈ চেষ্টা কৰক আমাৰ সমাজত এনে কিছুমান লোক আছে যিসকলে নিজে কোনো এটা বেয়া কাম কৰিব আৰু যি সেই কামটোৰ বাবে প্ৰভাৱিত হৈছে সেইজনৰ লগতো ভালে থাকি ঘৰিয়ালৰ চকু পানী টুকি সেই কামটোৰ বাবে প্ৰকৃত দুখী আনক সজাব আৰু বিভিন্ন কথাৰে আনজন মানুহক বেয়া বুলি প্ৰমাণিত কৰি নিজে ভালে থাকিব ভুল শুদ্ধ বিচাৰ কৰিব জনাজনকো এনে কিছুমান মানুহে অজ্ঞানী কৰি পেলাব পাৰে মানুহে আপোনাক কেতিয়ালৈকে ভাল বুলি ক'ব জানে যেতিয়ালৈকে আপুনি মানুহৰ অন্যায় চকু মুদি মৌন হৈ খহি যাব পাৰিব জীৱনৰ প্ৰতিটো খোজ খুব সাৱধানে দিয়ক কাৰণ বহু মানুহে আপোনাৰ এটা সামান্য ভুল ধৰিবলৈকে অপেক্ষাত আছে আপুনি যদি দুখীয়া হয় তেন্তে আপোনাৰ একেবাৰে আপোন মানুহবোৰ আপোনাৰ একেবাৰে আত্মীয়বোৰেও আপোনাক এৰি যাব আৰু যদি আপুনি ধনী হয় তেন্তে একেবাৰে দূৰ সম্পৰ্কীয়সকলেও সদায় আপোনাৰ খবৰ ৰাখিব পৃথিৱীৰ আটাইতকৈ বেছি মিছা কথা কোৱা হয় আদালতত ধৰ্মগ্ৰন্থ চুই আৰু আটাইতকৈ বেছি সঁচা কথা কোৱা হয় মদ চুই যি যত্ন কৰিব জানে তেওঁ ভৰিৰ জোতাযোৰো সযতনে ৰাখে আৰু যি নাজানে তেওঁ হাতৰ হীৰাৰ আঙুঠিটো হেৰুৱাই পেলায় পুৰণি হ'লেও কেতিয়াও গছ নাকাটিব ফল দিব নোৱাৰিলেও ছাঁ দিব পিতৃ মাতৃ বৃদ্ধ হ'লেও কেতিয়াও অৱহেলা নকৰিব টকা পইচা দিব নোৱাৰিলেও হিয়া উজাৰি আশীৰ্বাদ দিব জীৱনত দুজন মানুহক কেতিয়াও নাপাহৰিব সেইজন ব্যক্তি যি আপোনাক সফল কৰি তোলাৰ বাবে নিজৰ সকলো সুখ ত্যাগ কৰিছে সেইজন আন কোনো নহয় সেইজন হৈছে আপোনাৰ পিতৃ যি আপোনাৰ কষ্টৰ দিনবোৰত আপোনাৰ কাষত আছিল সেয়া আন কোনো নহয় সেইগৰাকী হৈছে আপোনাৰ মাতৃ নিজৰ সিদ্ধান্তৰ বাবে নিজকে অনুশোচনা কৰাব নালাগে নিজৰ ওপৰত বিশ্বাস ৰাখক আৰু নিজৰ ওপৰত আস্থা ৰাখক সম্পূৰ্ণ সুখ বুলি একো নাই জীৱনটো সুখ দুখৰ মিশ্ৰণ মাত্ৰ এটা কথা মনত ৰাখিব জীৱনে আপোনাক য'ত লৈ যায় তাৰ আঁৰত এটা কাৰণ থাকে নিজকে মানসিকভাৱে সুস্থ কৰি ৰখাৰ উপায় যিমান পাৰে কমকৈ কথা ক'বলৈ শিকক যিকোনো পৰিস্থিতিতেই সং কমকৈ দেখুৱাবলৈ চেষ্টা কৰক আনৰ কথা শুনিলেও পৰাপক্ষত সকলো কথা গুৰুত্ব দিয়া বন্ধ কৰক সমস্যা হ'লে নিজৰ পৰা কৰিব পৰা সকলোখিনি কৰক আৰু বাকীখিনি ভগৱানৰ ওপৰত এৰি দিয়ক আপোনাৰ অপমান হোৱা অনুভৱ হ'লে তেনে ঠাইৰ পৰা আঁতৰি আহিব কেতিয়াও আনৰ বাবে সমুনীয়াহৰ কাৰণ নহ'ব মানুহৰ হোমনীয়াহ বৰ বেয়া বস্তু যদি আপুনি কাৰোবাক প্ৰতাৰণা কৰিছিল আনক দুখ দিছিল বা আনক অৱহেলা কৰিছিল বা মানুহৰ লগত বেয়া ব্যৱহাৰ কৰিছিল মনত ৰাখিব তেতিয়া আপুনি দুখ দিয়া মানুহজনে প্ৰতিবাৰেই আপোনাৰ কথা ভাবি হুমুনীয়া কাঢ়ি দুখ কৰিব তেওঁলোকে আপোনাৰ ওপৰত প্ৰতিশোধ নল'লেও তেওঁ কহা প্ৰতিটো হোমুনীয়াই আপোনাৰ বিপক্ষে ভগৱানৰ ওপৰত অভিযোগ দিব ভগৱানে সকলো দেখে আপুনি যিমানেই ভাল মানুহৰ মুখা নিপিন্ধক কিয় কাৰোবাক ঠগি যিমানেই সুখৰ সাগৰত ভাঁহি নাথাকক কিয় কাৰোবাক আঘাত দিলে তাৰ শাস্তি আপুনি এইটো জীৱনতে ভোগ কৰিব লাগিব আপুনি ঠগোৱা মানুহজনে আপোনাক ক্ষমা কৰি দিলেও শাস্তি আপুনি ভোগ কৰিবই লাগিব মানুহে এৰি দিলেও প্ৰকৃতিয়ে কাকো নেৰে সেইবাবে যিমান পাৰে মৰমবিলাক সকলোৰে লগত আনন্দ ফূৰ্তিৰে জীয়াই থাকিবলৈ চেষ্টা কৰক দেখিব পৃথিৱীখন ৰঙীণ হৈ পৰিব লগতে আপোনাৰ জীৱনটো ৰঙীন হৈ পৰিব পাৰ্ফেক্ট লাইফ পাৰ্টনাৰ শব্দটো শুনিলেই জীৱনসংগীক লৈ মনত হেজাৰ ৰঙীন জল্পনা কল্পনাই আগুৰি ধৰে এগৰাকী নিখুঁত জীৱনসংগী মানে আচলতে কি কিছুমানৰ বাবে নিখুঁত জীৱনসংগী মানে ধুনীয়া চেহেৰা তথা সৌন্দৰ্য আকৌ কিছুমানৰ বাবে নিখুট জীৱনসংগীৰ গৰাকী মানে অপৰিসীম ধনৰ গৰাকী যাৰ থাকিব দামী গাড়ী ঘৰ এজন পৰিপূৰ্ণ জীৱনসংগী মানে সঁচাকৈ সৌন্দৰ্য থকা নে বহুত টকা থকা যদি এই সৌন্দৰ্য থকা বা বহুত সম্পত্তিৰ মালিক হোৱাটোৱে হয় তেন্তে পৃথিৱীৰ আটাইতকৈ ধুনীয়া মানুহ বা ধনী মানুহ বিলা কৰে কিয় বিবাহ বিচ্ছেদ হয় কিয় তেওঁলোকৰ সম্পৰ্কত ফাট মেলে আচলতে সৌন্দৰ্য বা ধন সম্পত্তি থাকিলেহে মানুহ এজন পৰিপূৰ্ণ হ'ব বা মানসিকভাৱে সুখী হ'ব সেইটো একেবাৰে শুদ্ধ হ'ব নোৱাৰে এজন মানুহ কিমান পৰিপূৰ্ণ সেইটো নিৰ্ভৰ কৰে তেওঁ আন এজনক কিমান আৱেগিকভাৱে সুখী কৰিব পাৰে ভাল পাব পাৰে যত্ন ল'ব পাৰে আৰু তেওঁ কিমান দায়িত্বশীল আৰু যাৰ ওপৰত এইখিনি আছে তেওঁৱেই হ'ল পাৰফেক্ট লাইফ পাৰ্টনাৰ এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ